Hello students, আশা কৰো তোমালোক সকলোৱে ভালে আছা। How to study biology অৰ্থাৎ biology আমি কেনেদৰে পঢ়িব লাগে ইয়াৰ ওপৰত মই লাষ্ট ভিডিঅ'টিত 5টা মই টিপছ দিছিলো। আজি তোমালোকলৈ মই বাকি 5টা টিপছ লৈ আহিছো কেনেদৰে আমি এই 10টা টিপ ব্যৱহাৰ কৰি নিজৰ স্পেশালি বায়োলজি আমি কেনেদৰে পঢ়িব পাৰো কেনেদৰে আমি ভাল নম্বৰ পাব পাৰো। গতিকে আহা ভিডিঅ'টোলৈ আগবাঢ়ো How to study biology। বায়োলজি টপিকবোৰ মনত ৰাখাৰ বাবে আৰু অলপ টিপছ যদি ভাল হয়। তোমাৰ কাৰণে মোৰ আৰু এটা প্ৰশ্ন আছে, কিবা পৰীক্ষাত কিবা ছবি আঁকিব লাগিব নেকি? ছবি আঁকাটো এইটো মই গম নাপাওঁ, ছবিত মই ইমান পাৰ্গত নহয়। ময়ো সিমান এটা ভালকৈ আঁকিব নাজানো। লাগিব পাৰে চাগে। মোৰ 6 নম্বৰ টিপটো হৈছে ইউজ ডায়াগ্ৰামছ অৰ্থাৎ ছবিৰ ব্যৱহাৰ। তোমালোকে ছবিৰ ব্যৱহাৰ কৰিব লাগে ক'ত নিজে যেতিয়া কিতাপখন লৈ বহিবা পঢ়া শুনা কৰোতে টেবুলত তোমালোকে ধৰি লোৱা হৃদযন্ত্ৰৰ বিষয়ে পঢ়ি আছা বা বৃক্কৰ বিষয়ে পঢ়ি আছা, গতিকে তেনেকুৱা এটা টপিক যেতিয়া পঢ়িবা তোমালোকে পঢ়োতে সদায় সন্মুখত কিতাপৰ পৰা ছবিটো লৈ ল'ব লাগে আৰু সেই ছবিটো চাই তাৰ ওপৰতহে পঢ়িব লাগে তোমালোকে। গতিকে ছবিৰ সহায়ত বা ছবিৰ সহায় লৈ পঢ়িলে তোমালোকৰ মনত ৰখাৰ কাৰণে সাংঘাতিক ধৰণে সুবিধা হ'ব। আৰু ইয়াৰ উপৰিও যেতিয়া পৰীক্ষাত বহা যায় আৰু সেই পৰীক্ষাবোৰত সাধাৰণতে 1 নম্বৰী বা 2 নম্বৰী প্ৰশ্নবোৰৰ উত্তৰৰ বিষয়ে মই নকওঁ, কিন্তু 3 বা 5 নম্বৰৰ যিবোৰ প্ৰশ্ন আছে সেইবোৰৰ উত্তৰ কৰিবলৈ যাওঁতে তোমালোকে তাত ছবি দিব পাৰা। ছবিয়ে কি কৰে নম্বৰ অনাত সহায় কৰে বা সুবিধা কৰি দিয়ে আৰু শিক্ষকৰ বহিখন চাইও ভাল লাগে। গতিকে ছবিয়ে তোমালোকক সাংঘাতিক ধৰণে সহায় কৰিব। সদায় নিজেই বায়োলজিৰ কিবা এটা বস্তু বুজোতে তোমালোকে ছবিৰ সহায় ল'ব লাগে। যেনেদৰে গণিত সদায় কৰিহে প্ৰেক্টিচ কৰিব লাগে বা অভ্যাস কৰিব লাগে, তেনেকে বায়োলজিৰ বিষয়ে অধ্যয়ন কৰোঁতেও ছবিৰ সহায় তোমালোকে ল'ব লাগে। বায়োলজি প্ৰশ্ন উত্তৰ কৰি আছো। তাকেইতো 7 নম্বৰ টিপটো হৈছে ডু এক্সাৰচাইজ কুৱেশ্যনছ অফ NCERT বুকছ অনলি। তাৰমানে NCERT কিতাপখনত যিবোৰ চেপ্টাৰৰ শেষত যিবোৰ প্ৰশ্ন থাকে সেইবোৰৰ তোমালোকে উত্তৰ কৰিবলৈ চেষ্টা কৰিব লাগে। ইয়াৰ কাৰণ অৱশ্যে মই আগতেও কৈ দিছো, যোৱা 5টা পইণ্টত মই দিছিলো তোমালোকক যে পৰীক্ষাত NCERT কিতাপৰ পৰাহে বেছিভাগ প্ৰশ্ন আহে। গতিকে তোমালোকৰ কি হ'ব NCERT কিতাপখনৰ চেপ্টাৰবোৰৰ পিছফালে যিবোৰ প্ৰশ্ন থাকে সেইবোৰৰ যদি উত্তৰ কৰা তোমালোকে তেনেহ'লে তোমালোকে চেপ্টাৰটো ভালদৰে অধ্যয়ন কৰিব লাগিব, নহ'লে উত্তৰ কৰিব নোৱাৰা। আৰু সেই উত্তৰ কৰিবলৈ যাওঁতে তোমালোকৰ চেপ্টাৰবোৰ আৰু ভালদৰে পঢ়া হ'ব। গতিকে তোমালোকে চেষ্টা কৰিবা যাতে সেই NCERT কিতাপত থকা চেপ্টাৰবোৰৰ শেষত যিবোৰ প্ৰশ্ন আছে সেইবোৰ উত্তৰ কৰিবলৈ, আৰু সেই উত্তৰ কৰোঁতে হয়তো তোমালোকে সহায় বা সহযোগ ল'ব লাগিব ছাৰ বাইদেউসকলে দিয়া নোটছ বা ৰেফাৰেঞ্চ কিতাপবোৰৰ। গতিকে তোমালোকলৈ 7 নম্বৰ পইণ্টটো হৈছে NCERT কিতাপখনৰ প্ৰশ্নবোৰৰ উত্তৰ কৰা। কি কৰি আছা? এই বায়োলজি টপিকবোৰৰ চামাৰিও লেখা হ'ল আৰু প্ৰশ্ন উত্তৰবোৰো কৰিলো। এতিয়া ভুলে হৈছে না শুদ্ধ হৈছে তাকে চিন্তা কৰি আছো। মোৰ 8 নম্বৰ টিপটো হৈছে কনচাল্ট ইউৰ টিচাৰ ইন এনি কেছ। যিকোনো ক্ষেত্ৰতে তোমালোকে নিজৰ শিক্ষক অৰ্থাৎ ছাৰ বা বাইদেউসকলৰ লগত অনবৰতে যোগাযোগত থাকিবই লাগিব। অৰ্থাৎ তোমালোকে পঢ়োতে কিবা বুজি পোৱা নাই, তোমালোকে প্ৰশ্নৰ উত্তৰ কৰিছা শুদ্ধ হৈছে নে নাই, বা তোমালোকে যিকোনো সমস্যাত পৰিছা বায়োলজি কিতাপখনক লৈ তোমালোকে ইমিডিয়েট ছাৰ বা বাইদেউসকলৰ লগত যোগাযোগ কৰিবা আৰু সেই কনফিউজনখিনি তোমালোকে দূৰ কৰিবলৈ চেষ্টা কৰিব লাগিব। আৰু এনেকুৱা নহয় যে ছাৰ বা বাইদেউসকলে নোটছখিনি দিছে জমা কৰি থৈ দিছো বা বিভিন্ন কিতাপ কিনিছো জমা কৰি থৈ দিছো পৰীক্ষাৰ আগত আমি ভালকে চাম, তেনেকুৱা নহয় আৰু তেনেকুৱা নকৰিবাই। তোমালোকে আৰম্ভণিৰ পৰাই ছাৰ বা বাইদেউসকলৰ লগত যোগাযোগত থাকিবা, তোমালোকে বুজিবলৈ চেষ্টা কৰিবা। ক্লাছটো কৰি অহাৰ পিছতে যদি পাৰা তোমালোকে তেওঁলোকক পাৰ্চনেলি লগ কৰি তোমালোকে কণ্টেক্ট নাম্বাৰ ল'ব পাৰা বাইদেউ ছাৰ বা বাইদেউসকলৰ। তোমালোকে যিকোনো উপায় মুঠতে কৰি তোমালোকে নিজৰ যিখিনি কনফিউজন আছে বায়োলজিৰ সেইখিনি দূৰ কৰিবলৈ চেষ্টা কৰিব লাগে। গতিকে তোমালোকৰ এইটো হ'ল তোমালোকলৈ মোৰ 8 নম্বৰ টিপ যে যিকোনো ক্ষেত্ৰতে তোমালোকে কিতাপখনৰ সমস্যাক লৈ যিকোনো ক্ষেত্ৰতে তোমালোকে ছাৰ বা বাইদেউসকলৰ লগত অনবৰতে যোগাযোগত থাকিবাই। বায়োলজিৰ পৰীক্ষা হৈছে, পঢ়া বাদ দি মোবাইলত গেম খেলি আছা দেখোন। মোৰ বায়োলজি চব ক্লিয়াৰ হৈছে, মই গোটেইকেইটা চেপ্টাৰে পঢ়ছো। তুমি এটা কথা ভালকে জানা না নাজানো? এটা কিতাপৰ পৰা এটা চেপ্টাৰৰ পৰা গোটেইকেইটা প্ৰশ্ন একেলগে নাহে, তাৰ পৰা বাছি কেইটামান নিদিব। কথাটোতো হয়, এতিয়া কি কৰা যায়? এতিয়া মই ভাবাই নাছিলো কথাটা।
তোমালোকলৈ মোৰ 9 নম্বৰ টিপটো হৈছে সলভ কুৱেশ্যন পেপাৰ্ছ অফ লাষ্ট ইয়াৰ্ছ, অৰ্থাৎ পৰীক্ষাত কেনেদৰে আমি প্ৰশ্নৰ উত্তৰ কৰিম ইয়াৰ ওপৰত তোমালোকে জ্ঞান পাব পাৰিবা। অকল যোৱা কেইটা বছৰৰ 4-5 বছৰ হলেও হৈ যাব। যোৱা 4-5 বছৰৰ কুৱেশ্যন পেপাৰ যদি তোমালোকে ফ'ল' কৰা, তোমালোকে অনুমান কৰিব পাৰিবা তোমালোকে গম পাব পাৰিবা যে এটা চেপ্টাৰৰ পৰা আচলতে গোটেইখিনি বা প্ৰয়োজন নহয় পৰীক্ষাৰ কাৰণে, তাৰ ভিতৰত কেইটামান পইণ্টে বা কেইটামান টপিকে পৰীক্ষাত স্পেচিয়েলি আহে। গতিকে সেই পৰীক্ষাত হোৱা বস্তুবোৰনো কেনেকুৱা, প্ৰশ্নবোৰ কেনেকুৱা, এটা চেপ্টাৰৰ ওপৰত প্ৰশ্ন কেনেকুৱা ধৰণৰ আহিব পাৰে, এই গোটেইখিনিৰ ওপৰত তোমালোকে নলেজ পাবা লাষ্ট যোৱা 4-5 বছৰ কুৱেশ্যন পেপাৰবোৰ চালে। তোমালোকে অনলাইন তোমালোকে ডাউনলোডো কৰিব পাৰা বা তোমালোকৰ যি ছাৰ বা বাইদেউ আছে তেওঁলোকৰ লগতো যোগাযোগ কৰিব পাৰিবা কুৱেশ্যন পেপাৰৰ কাৰণে। আৰু আজিকালি অৱশ্যে বজাৰত যিবোৰ আনচাৰ বেংক পোৱা যায় সেইবোৰতো অৱশ্যে থাকে 2-3 বছৰ 4 বছৰ কুৱেশ্যন পেপাৰ থাকে। গতিকে তোমালোকে চেপ্টাৰ এটা পঢ়ি শেষ হোৱাৰ পিছত যিখিনি NCERT কিতাপৰ কথা কৈছো মই, চেপ্টাৰটো শেষ হোৱাৰ পিছত তোমালোকে কুৱেশ্যনছখিনি আনচাৰ কৰিলা NCERT কিতাপখনৰ। তাৰ পিছত তোমালোকে চাব লাগিব যে পৰীক্ষাত মই এই চেপ্টাৰটোৰ পৰা কোনকেইটা প্ৰশ্ন মই পঢ়িব লাগে স্পেচিয়েলি। গতিকে সেইটোৰ ওপৰত তোমালোকক ভাল এটা সুন্দৰ এটা নলেজ এটা দিব লাষ্ট 4-5 বছৰ কুৱেশ্যন পেপাৰখিনি। গতিকে তোমালোকলৈ এইটো মোৰ সুন্দৰ এটা টিপ যে তোমালোকে সেই প্ৰশ্নবোৰ কালেকশ্যন কৰা আৰু সেইবোৰ তোমালোকে উত্তৰ কৰিবলৈ চেষ্টা কৰা। কি ভাই তোক দেখোন সদায় চিন্তা কৰিতে দেখা পাও। নকবি ভাই, বায়লজি পঢ়ি মই কেতিয়াবাই শেষ কৰিছো। পৰীক্ষা আহিছে, মই বস্তুবোৰ মনত পেলাব খুজিছো, মনত পৰা নাই। মনত নপৰিলে মই পৰীক্ষাত লিখিম কেনেকে? তোমালোকলৈ মোৰ লাষ্ট বাট নট দ্য লিষ্ট এটা টিপ মই তোমালোকক দিবলৈ বিচাৰিছো, আৰু সেইটো হৈছে ৰিভিজন। ৰিভিজন ইজ মাষ্ট। তোমালোকে ৰিভিজন দিবই লাগিব, নহলে ইমান যে কষ্ট কৰিছা বা ইমান কষ্ট কৰি যি পঢ়িছা, প্ৰশ্ন উত্তৰ কৰিছা বা মুখস্থ কৰিছা, চব পাহৰা যাব। আৰু তোমালোকে এইটো অৱশ্যে দুটামান উদাহৰণ দিলে তোমালোকে ধৰিবই পাৰিবা। যদি কোনোবা এজন ব্যক্তিক যদি তুমি বহুদিন ধৰি দেখা পোৱা নাই, তেনেহ'লে লাহে লাহে ব্ৰেইনে তাক কি কৰে, তেওঁৰ ফটোখন তোমাৰ মগজুৰ পৰা ডিলিট কৰিবলৈ বিচাৰে বা লাহে লাহে তাক নোহোৱা কৰিবলৈ বিচাৰে। আৰু সেইকাৰণে বহু বছৰ মূৰত দেখিলে মানুহ এটা আমাৰ কি হয় ধৰিব পাৰো ন, তেনেকুৱা এটা লাগে। কিন্তু সেই মানুহজনকে যদি সঘনাই দেখি থকা যায় সদায়, যেনেকে তোমালোকৰ শিক্ষাগুৰুসকল হওক বা তোমালোকৰ মা দেউতা হওক বা ঘৰৰ আন সদস্যবোৰ, এনেকুৱা সদায় যদি দেখি থকা যায়, তেনেহ'লে তেওঁক মনত ৰখাত সাংঘাতিক ধৰণে সুবিধা হয়। গতিকে এইটোকে যদি তোমালোকে অকণমান ধ্যান দি চোৱা বা মন দি চোৱা, তেনেহ'লে গম পাবা যে ৰিভিজন সঁচাকৈ কিমান প্ৰয়োজন হ'ব পাৰে। এনেধৰণে তোমালোকে যিখিনি কুৱেশ্যনৰ আনচাৰ কৰিলা, প্ৰতিটো চেপ্টাৰ শেষ কৰি থৈ দিছা, এইবোৰ যদি তোমালোকে বোলে মই শেষ কৰিছো একেবাৰে পৰীক্ষাৰ আগত চালে হৈ যাব, তেনেকুৱা হ'লে তোমালোকৰ অলপ অসুবিধা হ'ব। তাৰ কাৰণে তোমালোকে মনত ৰাখিবৰ কাৰণে বেষ্ট উপায় এটা হৈছে ৰিভিজন। তোমালোকে মুখস্থ কৰি থাকিব নালাগে, সেইখিনিকে যদি বাৰে বাৰে চাবলৈ চেষ্টা কৰা, তেনেহ'লে তোমালোকৰ মনত ৰখাত খুব সুবিধা হ'ব আৰু ব্ৰেইনে ধুনীয়াকৈ সেইখিনি গ্ৰহণো কৰিব। আৰু চাবা পৰীক্ষাৰ সময়ত সেইবোৰ ব্ৰেইনে ধুনীয়াকৈ উলিয়াই দিছে, তোমালোকে লিখিবও পাৰিছা। গতিকে ৰিভিজন ইজ মাষ্ট, তোমালোকে ৰিভিজন দিবই লাগিব। এইকেইটাই হ'ল হাউ টু ষ্টাডি বায়লজি, অৰ্থাৎ বায়লজি আমি কেনেদৰে পঢ়িব লাগে, ইয়াৰ ওপৰত দিয়া কেইটামান মোৰ ফালৰ পৰা টিপ। গতিকে তোমালোকে ইউজ কৰা এইকেইটাক। অৱশ্যে মোৰ এটা চিন্তা এটা হয়, সন্দেহ এটা হয় যে তোমালোকে গোটেইকেইটা পইণ্ট ইউটিলাইজ কৰিব পাৰা নে নোৱাৰা। কিন্তু গোটেই 10টা নোৱাৰিলেও তোমালোকে যদি ইয়াৰে 2-3টাও বা 4টাও বা 5টাও তোমালোকে কৰিব পাৰা, তেনেহ'লে তোমালোকৰ লাভ হ'ব। গতিকে চেষ্টা কৰি চাবা তোমালোকে। আৰু কিবা অসুবিধা হ'লে তোমালোকে মোক কমেণ্ট বক্সত তোমালোকে মোক কমেণ্ট দিব পাৰা, কৰিব পাৰা। আৰু বৰ বিশেষ দীঘলীয়া নকৰি তোমালোকক মই পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ